আপোনালোকৰ বাৰু কেতিয়াবা মন যায় নেকি বেলেগ এজনৰ হোৱাটছএপ একাউণ্ট এটা হেক কৰি আপোনাৰ মোবাইল ফোনত তেওঁৰ যিখিনি কথা পাতি আছে বা তেওঁৰ যিখিনি ফটো শ্বেয়াৰ কৰি আছে সকলোখিনি আপোনাৰ মোবাইলত আহি থাকক নাইবা আপোনালোকৰ মনত কেতিয়াবা এনেকুৱা ধৰণৰ এটা ভয় থাকে যে আপোনাৰ যিটো হোৱাটছএপ একাউণ্ট আপোনালোকে বৰ্তমান যিটো হোৱাটছএপ ব্যৱহাৰ কৰি আছে সেই হোৱাটছএপটো বেলেগ এজনে চাই আছে নেকি বা বেলেগে আপোনাৰ হোৱাটছএপ একাউণ্টটো হেক কৰিছে নেকি চাওক সকলোখিনি আজি আমি এই ভিডিঅ'টোতে কথা পাতিম অৰ্থাৎ দুটা পইণ্ট আপোনালোকক আজি এই ভিডিঅ'টোত জনাম তাৰ ভিতৰত প্ৰথমটো হৈছে যে আপোনাৰ হোৱাটছএপ একাউণ্টটো হেক কৰিব পাৰে নে নোৱাৰে বা আপোনাৰ হোৱাটছএপ একাউণ্টটো যদি হেক কৰিব পাৰে তেনেহ'লে আপোনালোকে কি কৰি কেনেকৈ আপোনালোকে হোৱাটছএপ একাউণ্টটো হেক হোৱাৰ পৰা বাচিব পাৰিব সকলোখিনি আপোনালোকক এই ভিডিঅ'টোতে জনাম বহুত এটা ধুনীয়া ইম্পৰ্টেণ্ট টপিক কাৰণ আমি সকলোৱে হোৱাটছএপ ব্যৱহাৰ কৰোঁ গতিকে নিশ্চয় আপোনালোকে এই ভিডিঅ'টো ভাল পাব যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে আপোনালোকে লাইকটো কৰিবই আৰু লগতে সকলোলৈকে শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আহকচোন তেন্তে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ হোৱাটছএপ নাইবা যিবোৰ এপ্লিকেশ্যন সকলোবিলাক আমি মোবাইলত যিবোৰ এপ্লিকেশ্যন ব্যৱহাৰ কৰি আছোঁ সকলোবোৰ এপ্লিকেশ্যনে কেতিয়াও ক'ব নোৱাৰোঁ যে সেই এপ্লিকেশ্যনটো হেক কৰিব নোৱাৰে আমি সকলোৱে জানো যে চোৰ সদায় পুলিচৰ আগত গতিকে যিজনে হেক কৰিব তেওঁ সদায় আগত থাকে গতিকে এপ্লিকেশ্যনটো যিমানেই ডেভেলপ নকৰক কিয় যিজনে হেক কৰিব বিচাৰিব বা যিজন হেকাৰ তেওঁৰ মনত এটা নতুন এটা থাকেই কেনেকৈ সেই এপ্লিকেশ্যনটোৰ এটা দুৰ্বলতা ওলাব আৰু দুৰ্বলতা উলিয়াই সেই এপ্লিকেশ্যনটো হেক কৰিব তথাপিও যিমানেই যি নহওক হোৱাটছএপটো হৈছে এটা মেছেজিং প্লেটফৰ্ম যিটো নেকি গোটেই ৱৰ্ল্ড ৱাইড এই মেছেজিং প্লেটফৰ্মটো চলি আছে আমি সকলোৱে ব্যৱহাৰ কৰি আছোঁ কাৰণ এটা ছিকিঅৰ মেছেজিং প্লেটফৰ্ম গতিকে একে আহাৰতে যদি আপোনালোকক মই কথাটো ক'বলৈ বিচাৰোঁ তেনেহ'লে হোৱাটছএপ হেক কৰাটো ইমান সহজ কথা নহয় আপোনাক হয়তো বহুতে ক'ব পাৰে যে আপোনাৰ হোৱাটছএপটো মই হেক কৰি চাই আছোঁ বা আপোনাৰ হোৱাটছএপত যিবোৰ মেছেজ আছে সকলোবিলাক মই চাই আছোঁ সেই কথাটো আপুনি এই যি তিনিটা আপোনালোকক মই কেইটামান পইণ্ট ক'ম সেই পইণ্টকেইটা জনাৰ পাছত আপোনাৰ সকলোবিলাক কনফিউজন ক্লিয়াৰ হৈ যাব গতিকে আপোনাক যদি কোনোবাই কয়ো যে আপোনাৰ হোৱাটছএপ একাউণ্টটো বেলেগ এজনে হেক কৰি চাই আছে আপুনি পটকৈ বিশ্বাস কৰি নল'ব ভিডিঅ'টো চাই লওক আটাইখিনি আপোনালোকৰ নিশ্চয় বুজি পাবলৈ সহজ হ'ব প্ৰথম কথাটো হৈছে আপোনালোক সকলোৱে জানে যে যেতিয়া আপোনালোকে আপোনালোকৰ যিটো হোৱাটছএপ একাউণ্ট আছে সেই একাউণ্টটো যেতিয়া আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰে ৰেজিষ্ট্ৰেশ্যন কৰোঁতে এটা অ' টি পি দিব লাগে অৰ্থাৎ ওৱান টাইম পাছৱৰ্ড সেই পাছৱৰ্ডটো যদি আপুনি বেলেগক যদি শ্বেয়াৰ কৰে আপোনাৰ মোবাইলত এটা এছ এম এছ আহিছে ইয়ৰ হোৱাটছএপ ক'ড ইমান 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 সেই ক'ডটো যদি আপুনি বেলেগ এজনক যদি শ্বেয়াৰ কৰে তেনেহ'লে আপোনাৰ হোৱাটছএপ একাউণ্টটো তেওঁৰ মোবাইলত খোল খাই যাব যদি কিবা কাৰণত কেতিয়াবা আপোনাৰ হোৱাটছএপৰ যিটো অ' টি পি আছে বেলেগে যদি

কিন্তু সেই যিটো মোবাইল যিটো নাম্বাৰ হয় সেই নাম্বাৰটো হয়তো আপোনাৰ ঘৰত থাকে বা বেলেগৰ লগতো থাকিব পাৰে কিন্তু আপুনি এটা কাম কৰিব পাৰে যে সেই মোবাইল নাম্বাৰটো যাতে বেলেগে কোনো কাৰণত যাতে অ' টি পি হ'লেও খুলিব নোৱাৰে আপোনালোকে এটা পইণ্ট মন কৰিব যে মই যিটো আপোনালোকক নেক্সট যিটো পইণ্ট সেই পইণ্টটোৰ কথা কৈ আছোঁ যে কোনোবাই অ' টি পিটো যদি পাই যায় হোৱাটছএপৰ অ' টি পিটো যদি তেওঁক যদি দিয়ে তথাপিও আপোনাৰ সেই তেওঁ আপোনাৰ যিটো হোৱাটছএপ একাউণ্ট আছে সেই হোৱাটছএপ একাউণ্টটো খুলিব নোৱাৰে আৰু এটা এক্সটাৰ্নেল এটা আপোনালোকে চিকিউৰিটি লগাই ল'ব পাৰে সেইটো হৈছে টু ষ্টেপ ভেৰিফিকেশ্যন আপোনালোকৰ যিটো হোৱাটচএপ আছে হোৱাটছএপৰ আপোনালোকে ছেটিংছত যাব ছেটিংছত যোৱাৰ পিছত আপোনালোকে একাউণ্টত যাব একাউণ্টত যোৱাৰ পিছত আপোনালোকে দেখিব টু ষ্টেপ ভেৰিফিকেচন তাত গৈ আপোনালোকে এটা পিন ছেট কৰি দিব এটা পিন নম্বৰ দিব সেই পিনটো আপোনালোকে মনত ৰাখিব ভৱিষ্যতে যদি কিবা কাৰণত আপোনালোকে হোৱাটছএপ একাউণ্টটো যদি লগ ইন কৰিব বিচাৰে আপোনালোকক পিন নম্বৰটো লাগিবই তাৰ লগতে আপোনালোকে অ' টি পিটো দিব পাৰিব যাতে চাওক যদি আপোনালোকৰ কিবা কাৰণত যদি আপোনালোকে অ' টি পিটো বেলেগে যদি পায়ো যায় তথাপিও এই যিটো পিন হ'ব সেই পিনটো আপোনাৰ বাহিৰে বেলেগে নাজানিব গতিকে বেলেগ এজনে যদি আপোনাৰ হোৱাটছএপ একাউণ্টটো ব্যৱহাৰ কৰিম বুলি ভাবেও তথাপিও তেওঁ ব্যৱহাৰ কৰিব নোৱাৰিব নিশ্চয় আপোনালোকে ছেকেণ্ড পইণ্টটো বুজি পাইছে থাৰ্ড যিটো পইণ্ট সেই পইণ্টটো আটাইতকৈ ইম্পৰ্টেণ্ট কাৰণ চাওক যদি আপোনালোকে এই পইণ্টটোত যদি গুৰুত্ব নিদিয়ে তেনেহ'লে আপোনাৰ যিটো হোৱাটছএপ একাউণ্ট আছে সেই একাউণ্টটো বেলেগ এজনে মনিটৰ কৰি থাকিব পাৰে বা আপোনাৰ হোৱাটছএপটো বেলেগ এজনে চলাই থাকিব পাৰে নিশ্চয় এটা আপোনালোকে বহুত এটা ইম্পৰ্টেণ্ট পইণ্ট আপোনালোকে নিশ্চয় বহুতে হয়তো জানে কাৰণ মই জাষ্ট এই ভিডিঅ'টো বনাইছো আপোনালোকক চিকিঅৰ কৰিবৰ কাৰণে কাৰণ মোৰ চেনেলটোৱে তেনেকুৱা ধৰণৰ আপোনালোকক কিছুমান সহায় কৰিবৰ কাৰণে মই চেনেলটো বনাইছো গতিকে আপোনালোকক এই পইণ্টটো জনাই দিওঁ চাওক আপোনালোকৰ হোৱাটছএপত আপোনালোকে হোৱাটছএপটো অ'পেন কৰিব তাতে আপোনালোকে পাব হোৱাটছএপ ৱেব বুলি এই যিটো হোৱাটছএপ ৱেব এই হোৱাটছএপ ৱেবটো হৈছে এনেকুৱা ধৰণৰ আপুনি আপোনাৰ মোবাইল ফোনত যদি আপুনি হোৱাটছএপটো ব্যৱহাৰ কৰি আছে তথাপিও আপুনি এটা বেলেগ মোবাইল ফোন নাইবা আপোনালোকে ইণ্টাৰনেটৰ জৰিয়তে আপুনি আপোনাৰ কম্পিউটাৰটোত আপোনাৰ যিখন হোৱাটছএপৰ যিখন স্ক্ৰীণ হয় সেই স্ক্ৰীণখন আপুনি তালৈ নি ল'ব পাৰে একমাত্ৰ এটা সৰুকৈ জাষ্ট আপোনাৰ যিটো হোৱাটছএপ আছে সেই হোৱাটচএপটোৰ জৰিয়তে কেৱলমাত্ৰ এটা স্কেন কৰিব লাগে যিটো বাৰক'ড হয় সেই বাৰক'ডটো স্কেন কৰি দিয়াৰ লগে লগে আপোনাৰ হোৱাটচএপৰ সকলোখিনি তালৈকে গুচি যাব গতিকে আপোনালোকে মন কৰিব যে কিবা কাৰণত যদি কোনোবা ডিভাইচ যদি আপোনালোকৰ তাতে যদি লগ ইন হৈ আছে তেনেহ'লে আপোনালোকে সেইটো লগ আউটটোত ক্লিক কৰি দিব যদি আপোনাৰ যদি লগ ইন হৈ থকা যদি আপোনালোকে দেখা পায় তেনেহ'লে আপোনালোকে গম পাব যে আপোনাৰ হোৱাটছএপটো বেলেগে মনিটৰ কৰি আছে এই যি তিনিটা পইণ্ট আপোনালোকক ইম্পৰ্টেণ্ট পইণ্ট এই তিনিটাত যদি আপোনালোকে গুৰুত্ব দিয়ে তেনেহ'লে আপোনালোকৰ হোৱাটছএপ একাউণ্টটো কেতিয়াও হেক নহয় কাৰণ হোৱাটছএপ হৈছে এটা এন টু এন এনক্ৰিপশ্যন এটা এপ্লিকেশ্যন যিটোৰ জৰিয়তে আমি ধুনীয়াকৈ ইজনৰ লগত আমি সিজনে আমি ধুনীয়াকৈ কথা পাতিব পাৰো সম্পূৰ্ণ এটা চিকিউৰ এপ্লিকেশ্যন গতিকে আপোনালোকৰ ওপৰত ডিপেণ্ড কৰিব আপুনি সেই এপ্লিকেশ্যনটো কেনেকৈ নিশ্চয় আপোনালোকে সকলোৱে এই ভিডিঅ'টো ভাল পালে যদি আপোনালোকৰ যদি কিবা কনফিউজন থাকে মই আপোনালোকক একচুৱেলি কি হয় মোৰ অলপ কামৰ ব্যস্ততা চলি আছিল যাৰ ফলত নেকি আপোনালোকক মই ভালকৈ আপোনালোকৰ যিবোৰ কমেণ্ট আছে সেই কমেণ্টবিলাকৰ মই ৰিপ্লাই কৰিব পৰা নাই অতি সোনকালে আপোনালোকে আপোনালোকক মই কথা দিছোঁ যে অতি সোনকালে মই আহিম আপোনালোকৰ লগত বহুত ধুনীয়া ধুনীয়াকৈ কথা পাতিম আৰু বহুত ধুনীয়া ধুনীয়া আপোনালোকৰ বাবে কণ্টেণ্ট লৈ আহিম ভিডিঅ'টো ভাল লাগিলে আপোনালোকে শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আৰু লগতে আপুনি যদি আমাৰ চেনেলটো নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ অন্য এটা বেলেগ ভিডিঅ'ত আকৌ আমি লগ পাম জয় অসম